স্ন্যাপশট এক প্রতিবাদ নে সেলফি প্রতিযোগিতা। এফালে যদি রাহুল গান্ধী গো বেক ধনীয়ে বিজেপি প্রতিবাদকারী, আনফালে আকৌ মুখত এমুকুৰা হাঁহি লৈ এই কেইগৰাকী বাইদেউ। স্ন্যাপশট দুই, আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ মাজত বেৰিকেড ঠেলাঠেলিৰ ধেমালি। এই বাইদেউ কেইগৰাকীয়ে দিছে গো বেক ধনী। কাক বা গো বেক কৈছে এওঁলোকেহে জানে। বাইদেউহঁতৰ মুখত এমুকুৰা হাঁহি, মাজে মাজে হাঁহিছে, বেৰিকেডো ঠেলিছে, কৰ্তব্যৰত আৰক্ষীৰ সৈতে মাজে সময়ে দুই এটা কথাও পাতিছে। আৰক্ষীয়েও মুখত এমুকুৰা হাঁহি লৈ বেৰিকেড ঠেলাৰ অভিনয় কৰিছে, যেন মহানগৰীৰ ৰাজপথত আৰক্ষী আৰু প্ৰতিবাদকাৰীৰ 15 মিনিটৰ শ্বাসৰুদ্ধকৰ বাটৰ নাট। স্নেপশ্বট তিনি, বাটৰ নাট শেষ, এতিয়া যাব লাগে। এইদৰে আৰক্ষীক বাই বাই দি ঘৰমুৱা হৈছে প্ৰতিবাদকাৰী। ৰাহুল গান্ধীৰ বিৰুদ্ধে মহানগৰীৰ ৰাজপথত বিজেপিয়ে প্ৰতিবাদ কৰাৰ মাজতে আমাৰ সাংবাদিকৰ কেমেৰাত বন্দী হৈ ৰ'ল এইকেইটা আমোদজনক দৃশ্য। প্ৰসংগ, ৰাফেল বিতৰ্কৰ ৰায়ৰ পাছত ৰাহুল গান্ধীয়ে দেশবাসীৰ আগত ক্ষমা খুজিব লাগে। সেয়েহে শাসনত থাকিও বিৰোধী দলৰ নেতা ৰাহুল গান্ধীৰ বিৰুদ্ধে ৰাজ্যজুৰি প্ৰতিবাদ ভাৰতীয় জনতা পাৰ্টীৰ। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ সমান্তৰালকৈ গুৱাহাটীৰ ৰাজপথতো প্ৰতিবাদ, গুৱাহাটী মহানগৰ জিলা বিজেপিৰ। সাংসদ কুইনুজাৰ নেতৃত্বত খ্ৰীষ্টানবস্তিস্থিত গুৱাহাটী জিলা বিজেপিৰ কাৰ্যালয়ৰ পৰা কংগ্ৰেছৰ ৰাজীৱ ভৱনলৈকে প্ৰতিবাদী সমদল বাহিৰ কৰে বিজেপিয়ে। প্ৰমাণ হৈ গ'ল যে ৰাহুল গান্ধী মিথ্যাচাৰ, কংগ্ৰেছৰ মিথ্যাচাৰ, আৰু তেওঁলোকে দেশৰ সুৰক্ষাৰ কথা কেতিয়াও চিন্তা কৰা নাছিলে আৰু এতিয়াও চিন্তা কৰা নাই, সেইটো কথাও প্ৰমাণ হৈ গ'ল। এই ৰাফেল আগৰ বহুত বছৰ আগতে কিনিব লাগিছিল যিহেতু আমাৰ দেশৰ সুৰক্ষাৰ কথা আছে। সেয়েহে মই ভাবোঁ এই কংগ্ৰেছ দলটোক ৰাইজে ইতিমধ্যেই দেশৰ পৰা সম্পূৰ্ণৰূপে পৰিত্যাগ কৰিছে। ক্ষমা খোজাটো ডাঙৰ কথা নহয়, কথাটো কোৱা ডাঙৰ কথা, ইমান ডাঙৰ এটা বিৰোধীৰ আসনত থাকি শাসনাধিষ্ঠ দলৰ বিৰুদ্ধে বিভিন্ন ইছ্যুৰে প্ৰতিবাদ কৰাৰ বহু উদাহৰণ পোৱা যাব। কিন্তু মোদী নেতৃত্বাধীন বিজেপি চৰকাৰেই প্ৰথমবাৰলৈ বিৰোধী দল কংগ্ৰেছৰ বিৰুদ্ধে প্ৰতিবাদ কৰি ইতিমধ্যেই সৃষ্টি কৰিছে ইতিহাস। কল্পজ্যোতি শইকীয়া, ৰিপৰ্ট নৰ্থ ইষ্ট নাও।